জেন কুকুৰ টেন টাঙল এখন ভিতৰুৱা গাঁৱত এজন খেতিয়কে এবাৰ এখন চহৰৰ বজাৰত কিছুমান বস্তু বিক্ৰী কৰিবলৈ গ'ল তেওঁ বিক্ৰী কৰিবলৈ নিয়া বস্তুবোৰ খুব কম সময়তে বিক্ৰী হৈ শেষ হোৱাত তেওঁ চহৰখনকে অলপ ফুৰি যাওঁ বুলি ইফালে সিফালে ঘূৰিবলৈ ধৰিলে গৈ গৈ তেওঁ মিঠাইৰ দোকান এখনৰ ওচৰত মিঠাইবোৰৰ গোন্ধ পাই ৰৈ গ'ল তেওঁ খুব লোভ লাগিবলৈ ধৰিলে কিন্তু তেওঁৰ মনৰ ভিতৰত বহু যুঁজ বাগৰ চলিল যদি ইমান ধুনীয়া মিঠাইবোৰলৈ লোভ কৰি তেওঁ কেইটামান কিনি খাই থৈ যায় তেন্তে চহৰৰ বজাৰলৈ আহি বস্তুবোৰ বিক্ৰী কৰি একেদিনাই কিছু বেছিকৈ পোৱা ধনকেইটা এনেই যোৱা যেন নহ'বনে এনেকৈ যদি খাই থৈ ধনকেইটা উৰাই দিয়ে তেন্তে তেওঁৰ কষ্টও অথলে নাযাবনে এইকেইটা ধনৰ কিছু অংশ খৰচ কৰি আজি ঘৰৰ প্ৰাণীকেইটা মিলি তৃপ্তিৰে এসাঁজ খাব নোৱাৰিবনে তেওঁৰ মনলৈ বাৰে বাৰে ঘৰখনৰ মানুহবোৰৰ মুখবোৰ আহিবলৈ ধৰিলে অৱশেষত তেওঁ এটাও মিঠাই নোখোৱাটোকে ঠিক কৰিলে কিন্তু মিঠাইৰ গোন্ধবোৰ সঁচাকৈয়ে সাংঘাতিক ভাল লগা আছিল সেইবাবে তেওঁ কিছু সময় সেইখিনিতে ৰৈ নাক উজাৰি উজাৰি গোন্ধ লৈ সন্তুষ্টি লভিবলৈ চেষ্টা কৰিলে খেতিয়কজনক অজলা যেন দেখি লগে লগে দোকানীজনৰ মনলৈ এটা কুটবুদ্ধি আহিল তেওঁ খেতিয়কজনক ক'লে আপুনি অথনিৰ পৰা মোৰ দোকানৰ মিঠাইৰ গোন্ধলৈ তৃপ্তি লৈ আছে গতিকে তাৰ বাবে আপুনি মোক দাম দি থৈ যাব লাগিব এনেই গ'লে নহ'ব দোকানীজনৰ কথা শুনি খেতিয়কজন বহুত আচৰিত হ'ল তেওঁ বহুত আঘাত আৰু খুব লাজো পালে খেতিয়কজন কিছু সময় মনে মনে ৰৈ কি কৰিব সেইটো ভালকৈ ভাবিবলৈ ধৰিলে তাৰপাছত তেওঁ জেপৰ পৰা অলপ ভঙনীয়া পইচা উলিয়াই জোকাৰি জোকাৰি দোকানীজনৰ পিনে আগবঢ়াই দিলে দোকানীজনে লগে লগে সন্তুষ্টিৰ হাঁহি মাৰি ধনখিনি ল'বলৈ হাতখন আগবঢ়ালে কিন্তু খেতিয়কজনে পইচাখিনি দোকানীজনৰ হাতত নিদিয়াকৈ ঘূৰাই আনি ক'লে মই মিঠাই গোন্ধ লোৱাৰ দৰে আপুনিও এই পইচাখিনিৰ শব্দ শুনা নাই জানো গতিকে আপোনাৰ মূল্য সেয়াই নহ'ব জানো খেতিয়কজনৰ কথা শুনি দোকানীজনে লাজত তলমূৰ কৰি থাকিল শিক্ষা যেন কুকুৰ তেন টাঙন আপুনি যাক যেনে ব্যৱহাৰ কৰিব আপুনিও ঠিক তেনে ব্যৱহাৰে সদায় পাবলৈ প্ৰস্তুত হৈ থাকিব যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক এটা কৰিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰ লগ পাম আৰু এটা নতুন কাহিনীৰ সৈতে আজিলৈ ধন্যবাদ